এই আমাৰ ধৰক বহুত নামঘৰ আমি দেখিছোঁ এই ধৰক এই ঢেকীয়াখোৱা বা মইনাপুৰীয়া মই নাম আমি কোৱা নাই নামঘৰ চব একেই বুলি মই জানো মোৰ ভাব মোৰ ভাৱটোহে অনুভৱ কৰিছোঁ গতিকে বহুতে ধৰক কোনোবাই এজনক সোধোঁ আজিকালি মানে ছ'চিয়েল মিডিয়াৰ যুগ আমুকত দেখিছোঁ ফটো দিছে আজি বোলে আমুকৰ নামঘৰত আছোঁগৈ মই আচ্ছা কোনোবাই ধৰক আজি ইচ্ছা কৰিছে বোলে মই আমুকত এই টিলিঙা মন্দিৰতে মই গৈ পেলাই অকণমান সেৱা এটা কৰি আহোঁগৈ কিছুমানে মানে আজি মই আমুকত শৰাই এখন দিলে নিশ্চয় কিবা এটা ফলকামনা পেলে কিবা কিন্তু কৰা হয় এতিয়া মোক এটা প্ৰশ্নৰ উত্তৰ লাগে যে আন নামঘৰৰ বা আমাৰ গাঁৱৰ স্থানীয় যিভাগ নামঘৰ বা মোক মই গুৰুঘৰত সদায় দিনে সেৱা কৰি আছোঁ তাৰ মাজত পাৰ্থক্যটো কি অকণমান বাপজনে অকণমান বুজাই দিলে আমাৰ সুবিধা হব কৃষ্ণ সিমই কথা প্রশ্ন ইমানে চরণ কমলার যোগেদ ভাগি নিবেদন কৰা হৈছে কৃষ্ণ কৃপালু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অসমীয়া জাতিৰ বাবে অপূৰ্ব নিদৰ্শন নামঘৰ আৰু সেই নামঘৰৰ বিষয়বস্তু আপোনাৰ হওক সমস্ত জনাৰে জ্ঞাতঘৰে নামঘৰ অসমীয়া জাতি আমি এয়ে পৰিচয় নামঘৰ নামঘৰ ভকতিৰ আলয় জীৱৰে আশ্ৰয় নানা জাতি গঞা জ্ঞাতি ঘটে সমন ঘটে সময় নামঘৰৰ বিণে আমাৰ অস্তিত্ব নৰ নামঘৰৰ বিনে আমাৰ অস্তিত্ব নৰ আমাৰ মানে অসমীয়া জাতিৰ এক দেও এক সেউ একত বিনে নাইকিয় উপাসনাৰ একমাত্ৰ আশ্ৰয়স্থল হ'ল নামঘৰ আৰু সেই নামঘৰৰ নামাকৰণ প্ৰত্যেক সমাজৰ বেলেগ বেলেগ বাপে সেই কথাটোকে কৈছে অৰ্থাৎ ইয়াৰ মূল দৰ্শনটো হ'ল যে ভগৱান তত্ত্ব ক'ত আছে আমি ভগৱান তত্ত্বক বিচাৰি ক'লৈ ঢাপলি মেলিব লাগে এই দৰ্শনটোৰ বিষয়ে বাপজনাই জানিব বিচাৰিছে বাপে জানে কিন্তু আমি সমস্তজনাৰে উপকাৰৰ অৰ্থে প্ৰকাশ কৰা হৈছে আমি সকলোৱে জানো যে কৃপালু গুৰুজন বস্তুৱে ধৰ্ম প্ৰচাৰ কৰি থাকোঁতে ৰজা মহাৰজাৰ পৰা খেদা খাই খাই এবাৰ মহাৰাজ নৰনাৰায়ণৰ ৰাজসভাত গৈ উপস্থিত হৈছিল আৰু মহাৰাজ নৰনাৰায়ণৰ ৰাজসভাত হাতীমাৰি ভুৰুকাত ভৰাইছিল সকলোৱে আমি কথাখিনি কম বেছি পৰিমাণে জানো আৰু হাতীমাৰী সৰু ভুৰুকাত ভৰোৱা সেই দৰ্শনটোৰ নামেই হ'ল গুণমালা গুণমালা হ'ল ভাগৱতৰ ক্ষুদ্ৰ সংস্কৰণ আৰু এয়া হ'ল শ্ৰীমদ ভাগৱত মানে মহাভাগৱতৰ বিশাল ৰূপ এতিয়া ইয়াকেই গুণ যশ প্ৰকাশ কৰি কৃপালুগুৰুজনাই গুণমালা ৰূপত হাতী মাৰি ভুৰুকাত ভৰাইছে আৰু সেই ক্ষুদ্ৰ সংস্কৰণ গুণমালাকে আমাৰ সমস্ত জনা কৃপালু বাপায়ে শ্ৰদ্ধা ভক্তি সহকাৰে শব্দসলপীয়া সিংহাসনৰ একেবাৰে ওপৰৰ আমহি ঘৰত শুদ্ধ ধৌত বস্ত্ৰৰে সুন্দৰকৈ মেৰিয়াই আবেষ্টনীৰ মাজত সেই ভগৱন্ত বস্তুক আসনত প্ৰতিষ্ঠা কৰিছে যাৰ বাবে সেই আসনৰ নাম হ'ল গুৰু আসন অৰ্থাৎ গুৰু বস্তু তাত প্ৰকাশমান হৈছে সেইকাৰণে তাৰ নাম হ'ল গুৰু আসন এতিয়া সেই গুৰুখনত সাতটা খলপ আছে তাৰ নামকৰণ শপ্ত বৈকুণ্ঠৰ আৰ্হি আৰু একেবাৰে ওপৰৰ যিটো কলপত ভগৱন্ত আসনাধিষ্ট হয় বুলি আমাৰ প্ৰত্যেকৰে বিশ্বাস সেই কলপৰ নাম হ'ল গোলোক বৈকুণ্ঠ গু মানে বেদ লোক মানে বাস কৰা ঠাই বেদতত্ব য'ত স্থাপন হৈ থাকে তাৰ নামেই হ'ল গোলোক এতিয়া গু মানে বেদ বেদ মানে হ'ল জীৱতত্ত্ব জীৱতত্ব য'ত অৱস্থান কৰি থাকে তাৰ নামেই হ'ল গোলোক বৈকুণ্ঠ এতিয়া জীৱতত্ত্ব ক'ত আছে নামঘোষা শাস্ত্ৰত মাধৱ গুৰুজনাই কৈছে যিহেতু চৈতন্যপূৰ্ণ পৰম আত্মাৰূপে হৰি হৃদয়ত আচন্ত প্ৰকাশী তাৰমানে ভগৱান তত্ত্ব গোলোক বৈকুণ্ঠ মানে জীৱতত্ত্ব এই শৰীৰৰ হৃদয়ৰ মাজত ভগৱান তত্ত্ব প্ৰকাশমান হৈ আছে পৰমাত্মা যিহেতু চৈতন্যপূৰ্ণ পৰমাত্মা ৰূপে হৰি হৃদয়ত আচন্ত প্ৰকাশী তাতে সেই ইন্দ্ৰীয়গণ দহটা ইন্দ্ৰিয় এঘাৰ নম্বৰ ইন্দ্ৰীয় মনৰ তত্বাৱধানত এই শৰীৰটোৰ লগত যোগ যোগ হৈ আছে তাতে সেই ইন্দ্ৰীয়গণ ভূত প্ৰাণ বুদ্ধি মন যতে প্ৰৱৰ্তে যতেক জ্বৰ ৰাখি এই সকলোবিলাক ইন্দ্ৰিয় জ্বৰ বুলি কোৱা হৈছে তাৰমানে ভগৱান কৃষ্ণ তুমি আছা হেনো সবাৰো হৃদিত তত্ত্ব নাপায় তোমাক বিচাৰো বা হিৰত গকুল বৃন্দাবন ক্ষেত্ৰত নিৰক্ষৰ যিসকল গোপিনী কৃষ্ণৰ লগত ক্ৰিয়া কৰিছিল ৰাস ক্ৰিয়া কৰিছিল সেই গোপিনীসকলে সেই তত্ত্বটো ভগৱন্তৰ চৰণত সেৱা নিবেদন কৰিছে হে প্ৰভু তুমি দেখোন সকলোৰে হৃদয়ৰ মাজত আছা কিন্তু এই তত্বটো বুজি নোপোৱাৰ বাবে তোমাক সকলোৱে বাহিৰত বিচাৰি ফুৰে কোনোবাই গছৰ তলত বিচাৰিব কোনোবাই মূৰ্তি এটাৰ মাজত গৈ বিচাৰিব কোনোবাই নামঘৰত কোনোবাই মছজিদত কোনোবাই গীৰ্জাঘৰত প্ৰত্যেকেই নিজৰ নিজৰ গুণ অনুসাৰে বুজি পোৱা চিন্তাক সাৰথি কৰি আমি সেই সেই দিশেৰে আগবাঢ়ি গৈ থাকোঁ এতিয়া ভগৱন্ত কৃষ্ণতত্তই চৈতন্য ৰূপ আমাৰ নিচিনা এটা ৰূপ আপোনাৰ আমাৰ সমস্তজনাৰ নিচিনাকৈ এটা শৰীৰত প্ৰৱেশ কৰি মহাভক্ত উদ্ধৱৰ আগত সিদ্ধান্ত দি থৈ গৈছে সেই উদ্ধৱ তুমি মনত ৰাখিবা দেৱটো তীৰ্থটো কৰী ভকতে ভকত ক ভজিলে গোচয় কৰ্ম জৰ দেৱতাক সেৱা কৰা তীৰ্থক্ষেত্ৰ ভ্ৰমণ কৰা এনেকুৱাবিলাক কৰ্মতকৈ শ্ৰেষ্ঠতম কৰ্মটো হ'ল ভকতৰ সেৱা এতিয়া সেই ভকতসকল স্বাভাৱিকতে এই নামঘৰ নামৰ এক স্থানত উপস্থিত হয় কাৰণে বাপসকল আইসকল প্ৰায় নামঘৰলৈ ঢাপলি মেলে মূল বিষয়বস্তুটো হ'ল এইটো আৰু সেই ভকতসকলৰ উপস্থিতি ভাদ মাহত ঢেকীয়াখোৱা আউনী আতি আদি নামঘৰবিলাকত বেছিকৈ হয় বাবে সেই ভাদ মাহৰ দিনকেইটাত সেই ঢেকীয়াখোৱা বা মইনা পৰি আদি আদি নামঘৰবিলাকলৈ বেছিকৈ ঢাপলি মেলে মূল বিষয়বস্তু হ'ল এইখিনি এতিয়া ভগৱান তত্ত্ব আছে ক'ত বুলি ক'লে হৃদয়ৰ মাজত আৰু সেই ভগৱন্ত এটা সময় আছিল যি সময়ত সত্ৰ যুগত মহাপ্ৰলয়ৰ সময়ত সত্ৰব্ৰত ৰাজাক মাৰ্গদৰ্শন কৰাবলৈ মৎস্য ৰূপ ধাৰণ কৰিছিল মানে ভগৱন্তই এটা ৰূপ ধাৰণ কৰি প্ৰকট হৈছিল জীৱৰ মাজত তাৰপাছত বৰাহ ৰূপ ধাৰণ কৰিছে হিৰণাক্ষক বধ কৰিছে কৰ্ম ৰূপ ধাৰণ কৰিছে দেৱতা অসুৰক মিলি সাগৰ মন্থনত সহায় কৰিছে তাৰপাছত হিৰণ্য কশিপুৰক বধ কৰিবৰ বাবে ভক্ত প্ৰহ্লাদৰ বাক্য ৰক্ষা কৰি স্তম্ভতে নৃসিংহ ৰূপত বেকট হৈছে কিন্তু উধবে সুধিছে প্ৰভু তুমি বৈকুণ্ঠপ্ৰায়ণ সবাহ একাদশ খণ্ডত এতিয়া মই তোমাক কেনেকৈ পাম তুমি ক'ত থাকিবা তেতিয়া ভগৱন্ত পুৰুষে সিদ্ধান্ত দিছে তিৰুধায়ম প্ৰৱেশ হয়ং শ্ৰীমদে ভাগৱতাৰণৱম উধৱ তিৰুধায়ম মই যামগৈ কিন্তু মই নাযাওঁ নহয় উধৱ মই ক'ত থাকিম জানানে প্ৰৱেশটো স্বয়ং মানে মই প্ৰৱেশ কৰিম অৰ্থাৎ অৱগাহন কৰিম শ্ৰীমদ ভাগৱত অৰ্ণৱম অৰ্ণৱ মানে হ'ল সাগৰ বা সমুদ্ৰ মই ভাগৱত মহাসমুদ্ৰৰ মাজত প্ৰৱেশ কৰিম বোলে প্ৰভু আপোনাৰ ৰূপটো কেনেকুৱা হ'ব সিদ্ধান্ত দিলে তেনয় বাংময় মূৰ্তি প্ৰত্যক্ষাৱৰ্ততে হৰে হৰে মানে হৰণ হৈ যাব শ্ৰৱণাত শ্ৰৱনাত পাঠাত দৰ্শনাত শ্ৰৱণ মানে শুনা শ্ৰৱণ মানে সেৱা কৰা তাৰপিছত পাঠাত মানে কীৰ্তন কৰা দৰ্শনাত মানে চকুৰে চোৱা দৰ্শন কৰা এই চাৰিওটা পথ যদি কোনো জীৱতত্তই আশ্ৰয় কৰে তেতিয়াহ'লে সেই চাৰিওটা পথৰ মাধ্যমেৰে জীৱৰ পাপ আপোনা আপুনি নাশ হৈ যাব গতিকে মোৰ ৰূপটো হ'ব বাংময় ৰূপ অৰ্থাৎ বাঘযুগ মই সমান বাংময় বাণী মই মানে নাম ৰূপত মই প্ৰকাশমান হৈ থাকিম এতিয়া সেই নামত্ব ক'ত আছে য'তে ত'তে নথা কয় হৰি নামৰ ৰত্ন মহন্ত দোকানী কৰি ৰাখে মহা যত্ন ভাৰতৰ হাততো আছে অনেকো দোকানী নিচি নিকিনিলে কোনো মিলাই বে বিঘিনী গতিকে ভাৰত হাতত ভাৰতবৰ্ষ বজাৰখনত বিভিন্ন দোকানী আছে গতিকে সেই দোকানীৰ ওচৰত তুমি যদি যোৱা নাম বস্তু বিচাৰি কিন্তু সাৱধান হ'বা কেৱল মহন্ত দোকানীৰ ওচৰলৈ যাবা সাধু সন্ত ভকত বৈষ্ণৱক শাস্ত্ৰই মহন্ত হিচাপে অভিহিত কৰিছে আৰু সেই মহন্ত ৰূপটোৱে হ'ব মোৰ ৰূপ তৃতীয় স্কন্ধ কপিল মহাপ্ৰভুৱে দেৱসূতিৰ আগত সিদ্ধান্ত দিছে ভকত প্ৰতিমা মূৰ দুই অধিষ্ঠান সেই মা ভকতৰ ৰূপ প্ৰতিমা মানে ৰূপ ভকতৰ ৰূপটো হ'ল মোৰ দুই নম্বৰ ৰূপ ভকত প্ৰতিমা মূৰৰ দুই অধিষ্ঠান দুইকো পূজা দৰ্শনে কৰিব আতি মান এতিয়া সেই দুই মানে আমাৰ সমাজ ব্যৱস্থাত অৰ্থটো প্ৰকাশ কৰিবলৈ যাওঁতে সেই দুই শব্দটোৰ অৰ্থ এনেকুৱা হয় যে মই ভকতৰ মাজতো থাকিম মই মূৰ্তিৰ মাজতো থাকিম এইটো প্ৰকাশ হয় তাৰ অৰ্থ সেইটো নহয় যে সেই মা মোৰ ৰূপটো তুমি কেনেকুৱা জানিব বিচাৰিছা সেইকাৰণে মই কওঁ শুনা মোৰ ৰূপটো হ'ল ভকত ৰূপ যদি এজন ভকতক দৰ্শন পোৱা জানিবা মা তুমি মোকেই দৰ্শন পালা যদি এজন তুমি ভকতক সেৱা কৰা তেতিয়াহ'লে জানিবা মা তুমি মোকেই সেৱা কৰিছা এই ৰাম ভকতসকলে যেবে কৰৈ আশীবাদ তেবে সেমিলয় সিটো কৃষ্ণৰ প্ৰসাদ যদি ভকতে আশীষ প্ৰদান কৰে জানিবা সেয়া ঈশ্বৰৰ কৃপা ঈশ্বৰৰ আশীৰ্বাদ লাভ কৰিছে সেইকাৰণে ভকতৰ ৰূপটোৱে হ'ল মোৰ দৈনামকৰ ৰূপ এতিয়া ভকতৰ আশীৰ্বাদ ল'বলৈ সেই বাপেক কোৱা ধৰণে এতিয়া মইনাপৰীয়া নামঘৰ আদি অনুষ্ঠানলৈ যায় কিন্তু সাম্প্ৰতিক সময়ত এনেকুৱা হৈছে চেল্ফি মাৰি ফেচবুকত দিবৰ কাৰণেহে প্ৰায় আমাৰ বা বাইসকল যোৱা হয় এতিয়া সেইটো নকৰি আমি যিমান পৰা যায় কৃষ্ণ দুই মানে অঁ ভকত প্ৰতিমা মূৰৰ দুই অধিষ্ঠান তাৰমানে প্ৰতিমা মানে স্বাভাৱিকতে প্ৰতিমা শব্দৰ অৰ্থ হ'ল মূৰ্তি কিন্তু গুৰুজন বস্তুৱে প্ৰতিমা শব্দটো ব্যৱহাৰ কৰি সেই ব্যৱস্থাত আমাক এইটোহে বুজাব বিচাৰিছে প্ৰতিমাৰ বিপৰীতে তাৰ অৰ্থটো কৈছে ৰূপ ভকতৰ ৰূপটো মোৰ দুই মানে দ্বিতীয় মানে দুই নম্বৰ ৰূপটো মই হ'লোঁ নিৰ্গুণ নিৰাকাৰ কিন্তু সগুণ শাকাৰ ৰূপটো হ'ল ভকতৰ ৰূপটো এক ভগৱান এক মোক নেদেখা কিন্তু দেখিবা কেনেকৈ দেখিবা ভকতৰ ৰূপত মই থাকিম ভকতক দৰ্শন পোৱা মানে মোক দৰ্শন পোৱা সেইকাৰণে দুই মানে দ্বিতীয় বুলি কোৱা হৈছে কৃষ্ণ কবি এতিয়া আমাৰ অসমীয়াৰ আটাইতকৈ দুৰ্ভাগ্য অসমীয়া জাতিটোৰ আটাইতকৈ দুৰ্ভাগ্যটো কি বৰ্তমান সময়ত আমি একেবাৰে জন্মৰ পৰা পোৱা জনা বুজা হোৱা দিনটোৰ পৰা পোৱা এটা বাক্য এটা কথা বাৰটা মাহৰ ভিতৰত ভাদ্ৰ মাহটো পবিত্ৰ মাহ বুলি আমি শুনি আহিছোঁ আপোনালোকে শুনিছেনে ভাদ্ৰ মাহটো পবিত্ৰ বুলি কিয় পবিত্ৰ এইটো পাছৰ কথা বাৰু কিন্তু বাৰটা মাহৰ ভিতৰত ভাদ্ৰ মাহটো পবিত্ৰ বুলি প্ৰায় আমি শুনিছোঁ ইজন সিজনৰ মুখত কিন্তু শাস্ত্ৰই ভাদ্ৰ মাহটো পবিত্ৰ কথা নাই কোৱা শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে যে কৃষ্ণ কথা যেতিয়া শুনিবা সেই সময়খিনিয়ে পবিত্ৰ মংগল কৃষ্ণ কথা যেতিয়া নুশুনিবা আশ্ৰয় নকৰিবা সেইটোৱে তোমাৰ বিফল জীৱন ইতিমধ্যে কৈ আহিছে গতিকে ভাদ্ৰ মাহটো পবিত্ৰ বুলি জনাৰ পাছতো আমি বৰ্তমান ইমানেই দুৰ্ভগীয়া হৈ গ'লোঁ সাম্প্ৰতিক সময়ত কিন্তু শাওণ মাহটোহে পবিত্ৰ মাহলৈ ৰূপান্তৰিত হৈছে চৰকাৰখনে অসমীয়া জাতিটোৰ আটাইতকৈ গৌৰৱৰ বিষয়বস্তু বিহু তিনিটা সেই তিনিটা বিহুৰ বহাগ বিহুটোত যেতিয়া আমাৰ যুৱকসকলে বা পাইসকলে গাঁৱৰ সমাজত বিহু পাতে সেই বিহু পাতিবলৈ লওঁতে চৰকাৰে এছ অ' পি নি তৈয়াৰ কৰি দিয়ে আমাক যে ৰাতি দহ বজালৈকে অনুষ্ঠান কৰিবা তাৰপাছত কৰিব নোৱাৰিবা এটা সময় বান্ধি দিয়ে আৰু যেতিয়া ভাগৱতৰ অনুষ্ঠান হয় তেতিয়া কি কৰে যে মেট্ৰিক পৰীক্ষা হৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হৈছে হৰ্ণটো নবজাবৰ ওপৰত ডাঙৰকৈ শব্দ নকৰিবা ওচৰতে ৰখাকৈ কৰিবা এনেকুৱা কিছুমান নিয়ম দিয়ে কিন্তু শাওণ মাহটোত যেতিয়া বলব পাৰ্টিটো আহে তেতিয়া ইমানেই অত্যাধিক শব্দযন্ত্ৰ ব্যৱহাৰ কৰে যিটোৰ ওপৰত চৰকাৰে আজিলৈকে কোনো এচকি দিয়া নাই আৰু আমি অসমীয়া জাতিয়েও সেই ব্যৱস্থাটোৰ মাজত কিন্তু বহু যুৱক যুৱতী সোমাই সেই নিয়মটো পালন কৰিবলৈ ঢাপলি মেলিছোঁ মানে ভাদ মাহটোৰ বিপৰীতে শাওণ মাহটোহে পবিত্ৰ মাহলৈ ৰূপান্তৰিত হৈ গৈ আছে তাৰমানে কৃষ্ণদেৱৰ বিপৰীতে শাওণ মাহত কাৰ পূজা হয় আপোনালোকে জানেই কি ব্ৰত ৰখা হয় গতিকে সেই ব্যৱস্থাটোৰ মাজলৈ আমি প্ৰায় যোৱা হৈছে এতিয়া সময় থাকোঁতেই যদি আমি অসমীয়া জাতিয়ে তাক বাধা দিবলৈ চেষ্টা নকৰোঁ কিন্তু আৰু কম সময়ৰ ভিতৰতে আমি অসমীয়া জাতি নিচিহ্ন হ'বলৈ বৰ বেছি সময় নাই কাৰণ আমি সকলোৱে জানো আচাৰ্য বিনোৱাভাৱেই ভাৰতবৰ্ষৰ দক্ষিণাত্যৰ পৰা আহি আমাক সুন্দৰভাৱে কৈ থৈ গৈছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাদেৱেও সুন্দৰভাৱে কৈ থৈ গৈছে মহান মহান মনীষীসকলে যে শংকৰ মাধৱ দুজনাক গুৰুৱে দিয়া কীৰ্তন দশম ঘোষা ৰত্নাৱলীৰ নীতি নিয়ম যিমান দিনলৈকে অসমীয়া জাতিয়ে শুদ্ধ ৰূপত পালন কৰি থাকিব পৃথিৱীৰ এটা কোনতো এনেকুৱা এটা শক্তি নোলাব যি শক্তিয়ে অসমীয়া জাতিক ধ্বংস কৰিব পাৰিব পৃথিৱীত এনেকুৱা এটা শক্তি নোলাব যিটো শক্তিয়ে অসমীয়া জাতিক ধ্বংসৰ পৰা বচাব পাৰিব তেতিয়া যেতিয়া অসমীয়া জাতিয়ে শংকৰ মাধৱৰ কীৰ্তন দশম ঘোষা ৰত্নাৱলী নিয়ম এৰাই চলিব গতিকে মহান মহান মনীষীসকলে আমাক ইমান সুন্দৰভাৱে উপদেশ দিয়াৰ পাছতো এটা সৰু কথাকৈ আমি অনুষ্ঠানভাগ ৰাখিবলৈ চেষ্টা কৰিম অপৰাধ নধৰিব নিজৰে সন্তান ভাবি আমাক ক্ষমা দিব ৰাতিলৈ অভাগ মহাপুৰুষীয়া নাট হ'ব মঞ্চস্থ হ'ব এই নাট ভাগি নৃসিংহ অৱতাৰ আমি নাটভাগিৰ বিষয়ে দুই এটা কথা মাত্ৰ অৱগত কৰিব বিচৰা হ'ব কৃপালু গুৰুজন বস্তুৱে সমস্ত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে শিক্ষিত অশিক্ষিত কলা বোবা সকলোৱে বুজিব পৰাকৈ এক দৰ্শন দিলে ভাগৱত এতিয়া আমি পঢ়ি আছোঁ পঢ়ি থাকোঁতে ইয়াত নুশুনা ব্যক্তি আছে নুশুনা ব্যক্তিসকলে ৰাতি ভাওনা ভাগ এটা চৰিত্ৰ চকুৰে দেখি তেওঁলোকে নিজৰ জীৱনটো ধন্য কৰিব পাৰিব গুৰুজনাই ইমান এটা সুন্দৰ দৰ্শন দিছে যাৰ নাম হ'ল ভাওনা ইয়াত পাঠ হৈ আছে কথাখিনিয়ে হয়তো ছবিটো অংকন কৰিব পৰা নাই আমি কিন্তু সেই ছবিটো ৰাতি অংকন হ'ব আৰু সেই ছবিটো দেখি আমি বুজি পাম এইটো অসুৰ এজন কৃষ্ণ এজন এজন ভক্ত ভগৱন্তৰ আদি আদি ছবিবিলাক দেখি ভাওবিলাক দেখি আমি জীৱন ধন্য কৰিব পাৰিম আৰু গুৰুজনাই দিয়া সেই ভাওনাৰ দৰ্শনটোক আমি সকলোৱে অংকীয়া ভাওনা বুলি কওঁ এতিয়া সেই অংকীয়া ভাওনা অসমীয়া জাতিয়ে আমি প্ৰায় সংস্কৃত নজনাৰ বাবে আমি কি কওঁ যে অংকীয়া ভাওনা আমি বুজি নাপাওঁ গতিকে তাকে সুবিধা লৈ কোনো সুবিধাবাদীয়ে হওক বা কোনো মহান মনীষীয়ে হওক তেওঁলোকে কি কৰিছে অংকীয়াৰ পৰা মাতৃভাষালৈ অনুবাদ কৰি ভাওনাখন সুন্দৰভাৱে সকলোৱে বুজি পোৱা কৰিছে এইটো ভুল একো নাই এইটো ঠিকে আছে এইখিনিলৈকে কিন্তু ভাওনাভাগ মাতৃভাষালৈ অনুবাদ কৰি উপস্থাপন কৰিবলৈ যাওঁতে ভাগৱতৰ পৰা ফালৰি কাটিছে নেকি এইটো কিন্তু চোৱাটো আমাৰ অতীব প্ৰয়োজন জানে আপোনাৰ বাবে নৃসিংহ অৱতাৰত কেনে কেনেধৰণে কথাখিনি আছে ভাগৱতত মৎস্য অৱতাৰত লক্ষ্মীয়ে ভগৱন্ত স্বামীৰ এটি কথাত ক্ৰোধাম্বিত হৈ তেৰা ডিঙিৰ সাৰৰ পৰা এটি দত্যৰ সৃষ্টি কৰিছিল যাৰ নাম হ'ল শয়গ্ৰীব আৰু সেই দত্যক নিধন কৰিবৰ বাবে ভগৱন্তই এক অৱতাৰ ধাৰণ কৰিছিল সেই অৱতাৰৰ নাম কি আপোনাৰ বাবে জানে মৎস্যৰূপে অৱতাৰ ভৈলা প্ৰথমত উধাৰিলা বেদ প্ৰভু প্ৰলয় জলত এতিয়া শয়গ্ৰীবে বেদ চুৰ কৰিছিল নে নাই কৰা কৰিছিল যদি শয়গ্ৰীবে বেদ চুৰ কৰিছিল তেতিয়াহ'লে গুৰুজনাই কৈছে শয়গ্ৰীবক মাৰিবৰ কাৰণে মৎস্য ৰূপেহে ভগৱন্ত অৱতাৰ ধাৰণ কৰিছিল মৎস্য ৰূপতহে শয়গ্ৰীবক বধ কৰিছিল ভাগৱতত চালে সুন্দৰভাৱে পাব কিন্তু শয়গ্ৰীব অৱতাৰ ভগৱন্তই ধাৰণ কৰিছে মধু নামৰ এটা দৈত্যক বধ কৰিবৰ বাবে কিন্তু নাট্যকাৰে গোটেইখিনি খেলি মেলি কৰি শয়গ্ৰীবক বধ কৰিবলৈ ভগৱন্তৰ শয়গ্ৰীব অৱতাৰ তাত কিন্তু সংযোজন কৰিছে গতিকে মাতৃভাষালৈ অনুবাদ কৰোঁতে যিসকল নাট্যকাৰে সেই ব্যৱস্থাটো পালন কৰিছে ভাগৱতৰ পৰা নানি যদি বেলেগ পুৰাণৰ পৰা কথাখিনি আনে তেতিয়াহ'লে সেইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে তেনেকৈ ধ্ৰুৱ চৰিত্ৰটো আছে যে ধ্ৰুৱই যেতিয়া নাৰদৰ উপদেশ লাভ কৰি পঞ্চবয়সত ওম নমো ভগৱতে বাসু দেৱায় মহামন্ত্ৰ জপি ভগৱন্ত ৰূপ দৰ্শন পাইছিল মধুবনত আৰু সেই মধুবনত দেৱৰষী নাৰদৰ মূল ভূমিকা আছে কিন্তু ভাওনা ভাগীত দেৱৰখিনি নাৰদৰ বিশেষ ভূমিকা নাই ভাওনা ভাগীত এটি চৰিত্ৰ উপস্থাপন কৰে সেইটো হ'ল দয়াল মানে ধ্ৰুৱৰ এজন লগৰীয়াৰ চৰিত্ৰত দয়ালক উপস্থাপন কৰোৱা হৈছে আৰু সেই দয়াল চৰিত্ৰটোৱে ধ্ৰুৱক সেই সকলোখিনি জ্ঞান প্ৰদান কৰিছে আপোনালোকে ধ্ৰুৱ শ্বৰীত ভাওনাখন চাইছে গতিকে অসমীয়ালৈ অনুবাদ কৰোঁতে মানে মাতৃভাষালৈ অনুবাদ কৰোঁতে যাতে ভাগৱতৰ পৰা ফালৰি কাটি উপস্থাপনখিনি ব্যতিক্ৰম হ'ব নালাগে এইখিনি আপোনালোকেও যদি ভাওনা ভাগ উপস্থাপন কৰে আজি নিসিংহ যাত্ৰা ভাওনা হ'ব নিসিংহ অৱতাৰ গতিকে সেই ভাওনা ভাগিত যিখিনি ভুল আছে সেই ভুলখিনি আপোনাৰ বাবে অকণমান গুৰুত্ব দিব বা যিসকল ভাৱৰীয়াই ভাও কৰিব তেওঁলোকেও যাতে সেই ভাওটো অভিনয় কৰিবলৈ যাওঁতে ভাও দিবলৈ যাওঁতে কেনেধৰণে নিজকে আগবঢ়াই নিব লাগিব এইখিনিও চিন্তা কৰিব আৰু সকলোৱে জানো একেবাৰে অসমীয়া জাতিৰ গাঁৱলীয়া সমাজৰ এটা কথিত বাক্য প্ৰচলিত বাক্য সাতটা বৰসবাহৰ মূল্য এভাগ ভাওনা বুলি কয় একেবাৰে প্ৰচলিত বাক্য আমি সৰুৰ পৰা শুনা আপোনালোকে শুনিছে নাই নাজানো কিন্তু আমি শুনা যে সাতটি বৰসবাহৰ মূল্য এভাগ ভাওনা এতিয়া আমাৰ প্ৰশ্ন হ'ল যিসকল ভাৱৰীয়া বা যিকেইজন বৈঠকী কৰিবৰ বাবে গায়ন বায়ন আহিব তেওঁলোকে এভাগ বৰসবাহত আজিলৈকে এষাৰ নামত দুটি পঞ্জাৱী পিন্ধি উপস্থিত হৈছে নে নাই হোৱা যদি নাই হোৱা তেতিয়াহ'লে তেওঁলোকে ভবাটো প্ৰয়োজন কিয়নো শৰণ নোলোৱাকৈ ভক্তি কৰিবলৈ যোৱাটো অপৰাধ যিভাগ নাট মঞ্চস্থ কৰিবলৈ গায়নজনে তাত গীত ঘাটিব সেই গায়নজনে অন্ততঃ শৰণভাগী যদি আশ্ৰয় কৰে তেতিয়াহ'লে এই শাস্ত্ৰসন্মত সুন্দৰ ব্যৱস্থা যদি শৰণ নোলোৱাকৈ খোলটো বজাব পাৰিলোঁ কাৰণে খোলভাগি সংগত কৰিব পাৰিলোঁ বাবেই কণ্ঠটো সুন্দৰ হ'ল বাবেই আমি বৈঠকী কৰিম গায়ন কৰিম বায়ন কৰিম এইটো কিন্তু গুৰুজনাই নাই দিয়া গতিকে কৃষ্টি সংস্কৃতি পালন কৰা মানে অসমীয়া জাতিটো একেবাৰে সুন্দৰৰ পৰা সুন্দৰ হৈ গৈ থাকিব এইটো নহয় ভুলকৈ উপস্থাপন কৰাতকৈ একো নকৰাকৈ থকাটোৱে ভাল আৰু একো নকৰাকৈ থকাতকৈ কিবা এটা কৰাটো ভাল কিন্তু সেই কিবাটো কৰিম শুদ্ধকে নে ভুলকৈ এইটো নিৰ্বাচন কৰাটো আমাৰ প্ৰত্যেকৰে নিজৰ নিজৰ দায়িত্ব আৰু কৰ্তব্য বুলি আমি ভবা হয় গতিকে আমি সেই উঠি অহা যুৱ বন্ধুৰ প্ৰতি আমি সেৱা নিবেদন কৰা হৈছে তেৰা সমষ্টৰ মাজত যদি এনেকুৱা চিন্তাবিলাক আজিলৈকে অহা নাই তেতিয়াহ'লে তেওঁলোকেও সেই চিন্তাখিনি কৰাটো ভাল কিয়নো আমি অলপতে এভাগ অনু ভাওনা উদ্বোধনী অনুষ্ঠানৰ দায়িত্ব পালন কৰা হৈছিল আৰু সেই উদ্বোধনী অনুষ্ঠানভাগীত আমি কোৱা হৈছিল যে আমি ভাওনা উদ্বোধন কৰিব নোৱাৰোঁ কিয়নো গুৰুজনাই ভাওনা উদ্বোধনৰ কাৰণে পূৰ্বৰংগৰ ব্যৱস্থা কৰিয়ে থৈছিল গতিকে ভাওনা পৰিৱেশন কৰিবৰ বাবে যিভাগি মঞ্চ সেই মঞ্চভাগি মুকলি কৰিবৰ বাবে ভাওনাৰ ওপৰত দুই এটি কথা আমি ক'বৰ বাবেহে মাত্ৰ আগবঢ়া হৈছে তাকো আমাৰ জ্ঞান সীমিত তেতিয়া আমি কোৱা হৈছিল এইখিনি কথা আৰু কোৱাৰ পাছতে সেই অসমৰ আগশাৰীৰ দৌলটোৰ গায়নজনে এটি বাক্যৰে অনুষ্ঠানভাগ আৰম্ভ কৰিছে গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু মহেশ্বৰ চৰাচৰ জগতৰটো মিষে ঈশ্বৰ এনেধৰণে এজোপা ঘোষাৰে এজোপা বাক্যৰে অনুষ্ঠানভাগ আৰম্ভ কৰিছে এতিয়া সেই ভাওনা দলটো কিন্তু অসমৰ এটা আগশাৰীৰ ভাওনা দৌল এতিয়া ভাবক ভাবিবৰ হ'ল গুৰুনো ব্ৰহ্মা কেতিয়া হৈছিলে বিষ্ণুনো গুৰু কেতিয়া হ'ল শিৱনো গুৰু কেতিয়া হ'ল আমি কিন্তু আজিলৈকে শাস্ত্ৰত ক'তো পোৱা নাই গতিকে আমি মৰিগাঁওতো এবাৰ যাওঁতে এনেধৰণে ভাগৱত আৰম্ভ কৰোঁতে গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু মহেশ্বৰ এনেধৰণে আৰম্ভ কৰিছে আমি সেই আৰম্ভ কৰা পাঠকদ্ৰয়ক সোধা হৈছে যে বা ব্ৰহ্মা গুৰু কেতিয়া হৈছিল আমাক কৈ দিয়ক আমি আজিলৈকে নাই পোৱা আৰু তেওঁলোক মৌন হৈ তল মূৰ কৰি আছে যদি গুৰু ব্ৰহ্মা হোৱাই নাই আপোনালোকে পোৱাই নাই তেতিয়াহ'লে সেই কথাটো আমি উপস্থাপন কৰাটো কি প্ৰয়োজন গুৰুজনাই কৈছে মাধৱদেৱে আমাক চিনাকি কৰি থৈ গৈছে শ্ৰীমন্ত শংকৰ হৰি ভগতৰ জানা যে ন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু আমাৰ পৰম গুৰু এজন সেইজনা হ'ল শ্ৰীমন্ত শংকৰদেৱ গতিকে সেইজনৰ বাহিৰে আমাৰ বেলেগ গুৰু নাই গতিকে সেইজনাৰে কৃষ্টি সংস্কৃতি সেইজনাৰ পৰা পোৱা কীৰ্তন দশম ঘোষা ৰত্নাৱলীক আশ্ৰয় নকৰাকৈ ঘোষাক বাদ দি আমি কেতিয়াও জীৱন আগবঢ়াই নিব নোৱাৰোঁ শিৱৰাত্ৰিত শিৱ গীতাৰ পাঠ হওক ক'ব লগা একো নাই আশীৰ্বাদটো দিওঁতে আকৌ কি বুলি কয় আপোনালোকেতো জানেই যেতিয়া আশীৰ্বাদ দিব ভকতে আশীৰ্বাদটো কি বুলি দিয়ে ঘোষাৰ পৰা দিয়ে কিয় শিৱ গীতাৰ পৰা আশীৰ্বাদ দিবলৈ ঘোষা নাই নেকি আছেতো পদ ঘোষা শিৱ গীতাত শিৱপুৰাণত পদ আছে তাৰ পৰা আশীৰ্বাদ দিলেও হয় নিদিয়ে কেৱল নামঘোষাক লয় আৰু সেই নামঘোষাতে গুৰুজনাই যুগ ধৰ্ম নিৰ্ণায়ক এই বিষয়বস্তুটোত সুন্দৰভাৱে কৈ থৈ গৈছে যুগ ধৰ্ম কি কলিত শৰীৰ কীৰ্তনৰ বিনাই আৱৰণ আহিকে দুজা যে কলিত হৰিনাম শ্ৰৱণ কীৰ্তনৰ বাহিৰে সত্য ধৰ্ম দ্বিতীয়তা নাই যদি পালন কৰা কলিত শৰীৰ কীৰ্তনৰ এৰিয়া আনৰ মতে চাহে গতি যেন উলবধূ নিজৰ স্বামী তেজী ভজে গঞা উপভূতি নিজৰ বোৱাৰীগৰাকীয়ে স্বামীজন থকাৰ পাছত বোলে চাকৰিত স্বামীজন আছে ঘৰত মনে মনে হোৱাটছআপত পুৰণাজনলৈ মেছেজ কৰি থাকে তে এই ব্যৱস্থাটো কেনেবাকৈ শহুৰ দেউতা শাহুৰাই আগত ধৰা পৰিলে চাকৰিৰ পৰা ছুটি লৈ অহা স্বামীজনৰ আগত ধৰা পৰিলে সেই সুখৰ সংসাৰখন কি হ'ব ধানবান হৈ নাযাবনে স্বামীজনে কি ক'ব সমাজে কি ক'ব এইগৰাকী বেচাবৃত্তি পালন কৰিছে ঠিক তেনেকৈ গুৰুজনাই কৈছে নিজৰ স্বামী তেজী যেন কুলবধূ নিজৰ স্বামী তেজী ভজে গঞা উপপতি এজন বেলেগক স্বামীহেন জ্ঞান কৰা ব্যৱস্থাটো যেতিয়া বেইচাবৃত্তি ঠিক তেনেকৈ গুৰুজনাই দিয়া কীৰ্তন দশম ঘোষা ৰত্নাৱলীৰ সেই অমৃত বাণীখিনিৰ মাধ্যমেৰে যাৰ গুৰুত্বৰ উপলব্ধিৰ অনুধাৱন গুৰুজনাই আমাক দিছে মাধৱদেৱে সেইজনাক গুৰু নামানি যদি আমি বাকীখিনি পালন কৰোঁ তেতিয়াহ'লে আমাৰো কৰ্মটোক বেইচা কৰ্ম বুলি শাস্ত্ৰই ঘোষণা কৰিছে গতিকে চিন্তা আমাৰ নিজৰ প্ৰত্যেকৰে সবাৰো শ্ৰীচনত আমি সেৱাভাগী নিবেদন কৰা হৈছে